Friends, welcome to my channel Joy Technicals and News. আজি মই আপোনালোকক অসম মহিলা বিশ্ববিদ্যালয়ৰ এটা নতুন নোটিছক লৈ এই ভিডিওটো মই বনাইছো আৰু আপোনালোকক মই জনাম যে এই নোটিছখন আসলতে কিহৰ ওপৰত আহিছে আপোনালোকক সকলো বিষয় সকলো তথ্যৰ বিষয়ে মই অৱগত কৰিম কিন্তু আপোনালোকে যেহেতু কিছু দিনৰ আগতে মই আপোনালোকক এটা ভিডিও বনাইছিলো অসম মহিলা বিশ্ববিদ্যালয়ৰ এন্ট্ৰেন্স টেষ্টৰ ওপৰত অৰ্থাৎ এডমিশনৰ এন্ট্ৰেন্স টেষ্টৰ ওপৰত যেটো নেকি আপোনালোকে হয়তো বহুতেই চাইছিল আৰু যত বহুতে কমেন্ট কৰিছিল আৰু এতিয়া আৰু আপোনালোকে হয়তো এই এন্ট্ৰেন্স টেষ্টটো ইতিমধ্যে দি পেলাইছে বা দি হেক কৰিছে এতিয়া আপোনালোকৰ মনত হয়তো এটা সপোন আছে যে এন্ট্ৰেন্স টেষ্টটো ক্লিয়াৰ কৰা আৰু লগতে আপোনালোকে পিজিত এডমিশন লোৱা গতিকে হেই তাৰ বিষয়ে পিজিৰ এডমিশন লোৱাৰ অৰ্থাৎ এন্ট্ৰেন্স টেষ্টত পাস কৰা বা নকৰাৰ ওপৰত আজি এই যেটো মহিলা বিশ্ববিদ্যালয় অসম মহিলা বিশ্ববিদ্যালয় এটা নোটিছ উলিয়াইছে যেটো নোটিছক মই আপোনালোকক এতিয়া গাই শুনাম আৰু আপোনালোকক মই জনাই দিম কোনে কোনে আসলতে হেই এন্ট্ৰেন্স টেষ্ট ক্লিয়াৰ কৰিছে আৰু কি তাত আৰু নতুন কথা উল্লেখ কৰা হৈছে কি ফৰ্ম ফিলআপৰ কথা আৰু উল্লেখ কৰা হৈছে হেখিনি আটাইখিনি কথা মই আপোনালোকক এই ভিডিওটিৰ জৰিয়তে জনাম গতিকে যদিহে আপোনালোকে মোৰ এই চেনেলত নতুন তাহলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো শেয়াৰ কৰিব ভিডিওটো আৰু লগতে লাইক কৰিবলৈ নাপাহৰিব ইয়াত আপোনালোকে যেতিয়া মই নোটিফিকেশনত ক্লিক কৰিলো আপোনালোকে ইয়াত দেখাব পাৰে লিষ্ট অফ ক্যান্ডিডেটস এলিজিবল ফৰ প্ৰভিজনাল এডমিশন ইনটু পিজি প্ৰগ্ৰাম অৰ্থাৎ যিসকল ছাত্ৰ-ছাত্ৰীয়ে এন্ট্ৰেন্স টেষ্টত পাস কৰিছিলে তেওঁলোকৰ লিষ্টখন ইয়াত দিছে আৰু সেই লিষ্টখন মই আপোনালোকক ইয়াত দেখুৱাই দিম কিন্তু তাৰ আগতে এটা বস্তু তেওঁলোকে উল্লেখ কৰিছে যে জিবিলাক লৰাছলিয়ে the following list is the result of the Assam Women University তলৰ যেটো আসলতে নোটিছ এই নোটিছৰ তলত আসলতে এটা লিষ্ট দিছে যেটো নেকি অসম ইউনিভাৰ্সিটি অসম মহিলা ইউনিভাৰ্সিটিৰ পিজি এন্ট্ৰেন্স যিসকলে দিছিলে তেওঁলোকৰ বাবে candidates whose names appear in the list are hereby directed যিসকলৰ ছাত্ৰ-ছাত্ৰীৰ নাম এই লিষ্টখনত আছে তেওঁলোকক fill up the consent তেওঁলোকক এটা ফৰ্ম ফিল আপ কৰিবলৈ দিছে আৰু ইয়াত আপোনালোকক হে ফৰ্মখন কোড পাব বুলি কৈছে अवेलेबल ইন এটা ওয়েবসাইট দি দিছে তেওঁলোকে আপোনালোকে তাত পাই যাব ইয়াত লিখা আছে http://forms.google.ghi3qf8xg.dnvv8 এই যেটো আসলে লিংক হে লিংকটোত ক্লিক কৰিলে আপোনালোকে হে ফৰ্মখন পাই যাব অন অর বিফোর 20th নৱেম্বৰ আপোনালোকে 20 নৱেম্বৰৰ আগত এই ফৰ্মখন ফিল আপ কৰিব লাগিব এট 5টা pm মানে 20 নৱেম্বৰলৈকে আসলতে আপোনালোকে 5টা বজালৈকে এই ফৰ্মখন ফিল আপ কৰি দিব লাগিব উইদাউট ৰিসিভ অফ দ্য কনসেন্ট ফৰ্ম ফ্ৰম এনি ক্যান্ডিডেটস হার এপ্লিকেশন উইল নট বি কনসিডার্ড ফার্দার যদিহে কোনোবাই সেই কনসেন্ট ফৰ্ম ফিল আপ কৰি নিদিয়ে তেতিয়াহলে তেওঁলোকৰ এপ্লিকেশন কনসিডার্ড আসলতে নকৰিব ইউনিভাৰ্সিটিয়ে গতিকে আপোনালোকে অতি সোনকালে এই কনসেন্ট ফৰ্মখন ফিল আপ কৰি দিব আৰু লগতে যিসকলৰ নাম সাধাৰণতে ইয়াত আহিছে প্ৰত্যেকটো বিভাগৰে এমএ ইন আসামিজৰ কাৰণে আসলতে ইয়াত নাম বিলাক দিছে ইয়াত মই নাম বিলাক পঢ়ি গলে বহুত আসলতে দীঘল হ'ব ভিডিওটো গতিকে আপোনালোকক মই সকলোৰে নাম পঢ়ি দিব নোৱাৰো আপোনালোকে ইচ্ছা কৰিলে মই ডেসক্ৰিপচনত লিংকটো দি দিম আপোনালোকে সেই নাম বিলাক চাই লব পাৰিব আৰু সম্পূৰ্ণ নাম বিলাক আপোনালোকে গম পাই যাব কোনে কোনে ইয়াত আসলতে পাইছে আৰু সেই সকলে যিসকলৰ নাম ইয়াত আহিছে সেই সকলে আৰু এটা কাম কৰিব পাৰিব যদিহে তেওঁলোকে নেট ইন্টাৰনেট সকলে তেওঁলোকে চলাই আৰু গতিকে তেওঁলোকে ইয়াত সার্চ কৰি দিলে গুগলত গৈ তেওঁলোকে সার্চ কৰি দিব আসাম ওমেন ইউনিভাৰ্সিটি আৰু আসাম ওমেন ইউনিভাৰ্সিটি সার্চ কৰাৰ লগে লগে তললৈ নোটিফিকেশনত গুছি যাব আপোনালোকে আৰু তাত যোৱাৰ লগে লগে আপোনালোকে নোটিফিকেশনত দেখাই পাব ইয়াত দেখিছে আপোনালোক অল নোটিফিকেশন মই আকৌ বেক কৰি আপোনালোকক দেখাই দিছো ইয়াত আপোনালোকে যেতিয়া আসাম ওমেন ইউনিভাৰ্সিটি আহিব এনেকুৱা ধৰণৰ পেজ এটা আহিব তাৰ তলত যেতিয়া যাব তাত ইয়াত নোটিফিকেশন বিলাক দেখিছে আপোনালোকে ইয়াত যদি নাপায় তেতিয়ালে আপোনালোকে ভিউ অল ক্লিক কৰিব ভিউ অল ক্লিক কৰাৰ লগে লগে ইয়াত অল নোটিফিকেশন আপোনালোক আহি যাব ইয়াৰে যেটো 2 নম্বৰ আছে অপচন হেতু ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ হে যেটো নোটিফিকেশন হেতু আপোনালোকে ডাউনলোড কৰিব পাৰিব ডাউনলোড কৰি আপোনালোকে নিজৰ ৰুটিনখন চাব পাৰিব এতিয়া কথা হল কনসেন্ট যিখন ফৰ্ম হেখন ফৰ্মৰ ওপৰটো হে কনসেন্ট ফৰ্মখনৰ কাৰণে আপোনালোকে লিংকটোত ক্লিক কৰিলে আপোনালোকে পাই যাব বা ইয়াত আৰু এটা নোটিছ আহিছে কনসেন্ট ফৰ্ম ফৰ ক্যান্ডিডেটস অফ পিজি প্ৰগ্ৰামছ ইয়াত কনসেন্ট ফৰ্মখন হয়তো আপোনালোকক দি দিছে আৰু এই ফৰ্মখন কেনেকুৱা হয় ইয়াত মোৰ ইয়াত আহি যাব এতিয়া মই ইয়াত দেখাই আছো আপোনালোকক কনসেন্ট ফৰ্মখন ওপেন কৰি কিনে মই এটো কৰি দিছো ক্লিক কৰি আপোনালোকে গম পাব কনসেন্ট ফৰ্মখন কি হয় দেখিছে কনসেন্ট পিজি কনসেন্ট ফৰ্ম 1
Failing to give consent may lose their candidature for further processing in the admission process. Details of higher fees, endowment seats is already available on the prospectus 2020 required. Yet required email address আপোনালোকে দিব লাগিব ইয়াত কোনটোত আপোনালোকে সিলেক্ট হৈছে হেতু আপোনালোকে ইয়াত দিব ইয়াত ক্লিক কৰি দিব যেটোতে আপোনালোকে সিলেক্ট হৈছে ধৰক এমএ ইন ইংলিশ যদি হয় তো তাত ক্লিক কৰিব যেটোতে আপোনালোকে আছে তাত ক্লিক কৰিব এন্টাৰ ইওর মোবাইল নাম্বাৰ আপোনালোকে দি দিব ডিএচই জেনাৰেটেড ইউনিক আইডি এটা আপোনালোকে হয়তো জেনাৰেট কৰিছিলে সেই ইউনিক আইডিটো আপোনালোকে ইয়াত দিব যদি হে নাজানে আপোনালোকে ইউনিক আইডি কেনেকৈ জেনাৰেট কৰিছিলে আপোনালোকে হেতু চাবৰ কাৰণে মোৰ ডেসক্ৰিপচনত লিংক এটা দিয়া থাকিব হেতু আপোনালোকে চাই ল'ব তাৰছত পিডব্লিউডি অৰ্থাৎ পাৰ্সন উইথ ডিসেবিলিটি হয় নহয় নো দিব যদি হে নহয় তেতিয়ালে যদি হয় তেতিয়ালে ইয়েস দিব যদি শাৰীৰিকভাৱে সক্ষম হয় নহয় তাৰছত I am selected if I am selected where else I will withdraw my seats from Assam Women University following proper procedure within stipulated time ইয়াত আপোনালোকে I agree কৰিব লাগিব আপোনালোকে if you are not selected regular seats are you consider take admission under higher fees category ইয়াত সম্পূৰ্ণ দি দিব তাৰছত আপোনালোকে নেক্সটত ক্লিক কৰিব হেতু কৰাৰ পিছত নেক্সট আসলতে আপোনালোকৰ আহিব গতিকে নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোক অন্য এটা পেজ আহিব তাতো আপোনালোকে তেনেকৈ উত্তৰবিলাক দিব আৰু হেতু ফিল আপ কৰি কিনে ইয়াত জমা কৰি দিব আৰু জমা কৰাৰ লগে লগে আপোনালোকে গতিকে আপোনালোকক আজি মই সেই আসাম ওমেন ইউনিভাৰ্চিটিৰ বিষয়ে যিখিনি তথ্য আসলতে মই পাইছিলো সেইখিনি যিখিনি নতুন তথ্য আসলতে নটিফিকেশন আহিছে সেইখিনি বিষয়ে মই আপোনালোকক অৱগত কৰিলো আশা কৰিলো আপোনালোকে কথাবিলাক বুজি পালে আৰু আশা কৰিলো ভিডিওটো ভাল পালে যদি ভাল পালে তেনলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো শেয়াৰ কৰিব ভিডিওটো আৰু লগতে লাইক কৰিবলৈ নাপাহৰিব আৰু যিখিনি কথা মই আপোনালোকক উল্লেখ কৰিলো তাৰ যদি আপোনালোকে ইউনিক আইডি জেনাৰেট কৰিব লাগে তেনলে মোৰ ডেসক্ৰিপচনত গুচি যাব তাত লিংক এটা দিয়া আছে চাই ল'ব আৰু লগতে কনসেন্ট ফৰ্মৰ বিষয়ে মই আপোনালোকক দেখুৱাই দিলো গতিকে সকলোবিলাক যেনেকৈ কোৱা হৈছে তেনেকৈ কৰক আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ বিলাক আপোনালোকে কৰিব পাৰিব তাত এডমিশনো ল'ব পাৰিব গতিকে আজিলৈ ইমানেই ধন্যবাদ